姉ちゃん、最後が。止まる、これ、家の兄貴やった。আমার বিবাহ বার্ষিকী ক্যান শর্ট কেন পরিবাহী অবস্থা তো তার ভাল নাম তো আমি রাখিছো এফালে ওলালে দেরি হলে মই খুব বেছি বেয়া পাওঁ তো ইয়াতে সব গোটেই কেইজনীয়ে গালি খাইছে এজনীয়ে খালি কান্দিলে কাশ্মীৰা তাই গালিটো অকণমান জোৰছে পৰিলে সেইকাৰণে তাই কান্দি দিলে কিয় ভিডিঅ' কৰি আছা আকৌ এতিয়া যেতিয়া আমি যাবলৈ ওলালোঁ আৰু যোৱাৰ সময়তে আহিয়ে কি আইসক্রিম চামুচ চামুচ টিকেট হৈ গ'ল আৰু এগৰাকী পেচেণ্ট ফাৰ্ষ্টে কল পাৰ্কত সোমাইছোঁ সোমাই দিছোঁ যাম কাইলৈ টিকেটটো লৈ যোৱা নহ'লে সোমাব নিদিব না সোমাব দিব জানো দিয়া অলপ লগাবলৈ দেৰি নকৰিবা পইচা দিয়া গেম ইয়াৰে ৰাখিম গেমজনত তুমি আহিলে যাম আজি হৈছে আমাৰ বিবাহ বাৰ্ষিকী বিবাহ বাৰ্ষিকী এই তো সেইকাৰণে গাৰ্লছ পাৰ্টিটোক আমাৰ লৈ আহিছোঁ অকণমান ঘূৰাবলৈ মেহতা জানো কল পাই গ'লে আহে বহুত দিনৰ পৰা আপত্তি কৰি আছিলে বাপেকে টাইম পোৱা নাছিল তো আজি অকণমান কল পাই গ'লে লৈ আহিলোঁ তাক ইয়াৰ পৰা ওলাই আকৌ ক'ৰবাত যাম ক'ত যাম নেকি বাৰু ঘুৰি দিয়া এইটো ছেকেণ্ড শ্বট ঘূৰি দে ঘূৰি এডালি দে চুলিখিনি চুলিখিনি ঘূৰি পেলাই চুলিখিনি ঠিক কৰি দিয়া কেছা লগতা হে পেচেণ্টৰ ফুৰিব আহি অৱস্থা ফূৰ্তিত আহিলে বাৰু এনিভাৰ্চাৰী বুলি অলপ ওলাই মেলি আহিলে এয়া হৈছে চিমৰণে আমাৰ দাঙি দাঙি দি আছে দে লাজুকি বন খুব ভাল লাগে খুব খেলোঁ যোৱাকালি টেবলেট খাই পেলাই দুদিন মানে টেবলেট খাই ভৰিটো অলপ ভাল পাইছিলোঁ ভাল পাই ওলাই আহিলোঁ তো এতিয়া অকণ চিৰি তিৰি বগাই আহোঁতে ভৰিটো আকৌ বিষাইছে তো সেইকাৰণে জোলনাখনত চুপচাপ বহি আছোঁ মানুহজনক কোৱা নাই আৰু এইফালে ইয়াতকেইটাৰ উৎপাত আৰম্ভ হৈ আছে আলিফা আৰু ভিনীয়েক ইয়াত এয়া ভাই বাবু চিঞৰি আছে মাছ গৰম লাগিছে বহুত গৰম লাগিছে বেছি সময় নৰখিলোঁ আৰু ওলাই দিলোঁ তো হৈ গ'ল আমাৰ ইয়াত এতিয়া অকণমান খাবলৈ যাম ক'ৰবাত কি খাওঁ ক'ত খাওঁ চাওঁ ওলাই পেলাই বাই বাই আজি আমাৰ বিয়াৰ 9টা বছৰ সম্পূৰ্ণ কৰি 10 নম্বৰ বছৰত আমি সোমালোঁ তো দোৱা কৰিব এতিয়ালৈ যেনেকৈ আছোঁ আগলৈ তেনেকৈ থাকোঁ যাতে দুয়োজন দিয়ক না
নেপেলা বিগাত হব কাশ্মীৰ হৈছে কাছে চল তাই মানে আমি আকৌ আহিলোঁ মান্নাতত যিহেতু মন্নাতত আগতে দুই তিনিবাৰ আহিছোঁ তো সেইকাৰণে ভালকৈ দেখুওৱা নাই মাছুমা কাশিচ আলিফা ইহঁতে অহা নাই তো সিহঁতৰ কাৰণে আকৌ আহিলোঁ তো সেইকাৰণে ইমান বেছিকৈ দেখুওৱা হোৱা নাই আৰু চবৰে খাই বৈ হৈ গ'ল আৰু এতিয়া মেহতা জানো চকলেট শ্বেক খাব তো চকলেট শ্বেক নাছিলে বেলেগ শ্বেক আছিলে মেংগো বানানা তো এইবিলাকেই নাখায় তাক চকলেট শ্বেক লাগে তো চকলেট শ্বেক নাই বুলি কওঁতে কফি মাছুমাই অৰ্ডাৰ দিছিলে সেইটোকে খাম ক'লে তো গোটেই কফিটো লৈ বহি আছে কিন্তু অকণমানো নাখালে এনেই ল'লে আৰু এৰিলে আলিফা নামি যাব চাবা আলিফা মানুহ আছে তো আমি ঘৰ আহি পাই গ'লো আৰু ঘৰ আহি একে আমাৰ পুতলি পুতুক ললোঁ অকণমান গোচৰত সি একদম আহি পোৱাৰ লগে লগে একদম চকুটো প্লিক প্লিক চাইছে ইমান টাইম শুই আছিলে আৰু মই তাক তাৰ একদম অনেক নাম দি মাতোঁ পুতলি পু গুতলি গু গলো মলো পলো যি যি নাম পাওঁ তাকে মাতোঁ আৰু তাৰ নামটো আমি ঠিক কৰিছোঁৱেই চবেই পচন্দ কৰিলে নামটো মই দিছোঁ প্ৰথম দিনাখনেই দিলোঁ একচুৱেলি নামটো ইনষ্টাগ্ৰামত যিসকলে মোৰ ভিডিঅ' চাই মোক ফ'ল' কৰি থৈছে তেওঁলোকে চবেই নামটো চাগে গম পালেই তো ফেচবুকত আৰু ফেচবুকতো গম পালে চাগে যোনে যোনে চাই আছে কিন্তু যোন যোন ইউটিউবত আছে তেওঁলোকে গম নাপায় তো তাৰ নামটো আমি কি ৰাখিছোঁ তো তাৰ ভাল নামটো আমি ৰাখিছোঁ বৰ্তমানলৈকে ৰিজবি বুলিয়ে আমি ঠিক কৰি ৰাখিছোঁ নাজানো আৰু কি হয় জোনাবে কি কয় জোনাবে জোনাবক কওঁতে জোনাবে ঠিকে আছে বুলি কৈছে নামটো কিন্তু তাৰ উপৰিও হ'লেও চবৰে এটা হেৰি লাগিব নহয় আমি যিহেতু জইণ্ট ফেমিলি তো আমাৰ কনফাৰ্মেশ্যন লাগিব চবৰে তো এতিয়া বৌ কাকা মোৰ মাছুমা মা বা আমাকেইটাৰ হৈ গৈছে কনফাৰ্ম মানে আমি এইটো নামেই ৰাখিম ৰিজভি ৰিজভি উত্তীন হ'ব তাৰ নামটো তাৰপিছত এতিয়া আহি পোৱাৰ লগে লগে একদম মই ফোনতো ওচৰত ল'লোঁ এতিয়া সি ধুনীয়াকৈ মূৰত খেলি থাকিব সি ৰাতিপুৱা 7:30 মোৰ ওচৰত আহে সদায় আহি পেলাই 11:00 সি মোৰ লগত থাকে তাৰ মাজতে যায় আকৌ দুবাৰ ধৰ ওচৰতে খাই মেলি তাক খানাটো খুৱাই পেলাই আকৌ মাকৰ ওচৰৰ পৰা লৈ আহোঁ মাক খুৱে যিহেতু সি ৰাতি নুশুৱে তাৰপিছত সি মোৰ বুকুতে এনেকৈ বুকুতে এনেকৈ লগি থাকোঁ তাক বুকুত নল'লে পেটত ল'ব লাগে তাৰ বুকুত ল'ব লাগে তাক আকৌ কেতিয়াবা এনেকৈ এনেকৈ যেনেকৈ মাকে লয় তেনেকৈ ল'ব লাগে তাৰ ঢেৰ ইষ্টাইল বেছিকৈ গৰম লাগিলে নাথাকে ঠাণ্ডা লাগিলেতো আৰু ক'বই নালাগে তো এতিয়া আমি আহি পাই গ'লোঁ তো আজি আমাৰ 9 বছৰ সম্পূৰ্ণ হ'ল তো আলে ভালে ভালে ইমান দিন যেনেকৈ ৰাখিছে দোৱা কৰিব যাতে আগলৈকেও একদম বহুত বহুত ঢেৰ চালগিৰা মানে চেলিব্ৰেট কৰিব আৰু দুয়োটা একেলগে তো দোৱা কৰিব যাতে এনেকৈ 9 বছৰটো যেনেকৈ পাৰ কৰিলোঁ তেনেকৈ আগলৈকে প্ৰত্যেকটো বছৰে ভালে ভালে যাতে পাৰ হওক একো বিপদ আপদ নহওক দুইটা যাতে এতিয়া যেনেকৈ মানে ভালকৈ আছোঁ তেনেকৈ যাতে ভালে ভালে থাকিব পাৰোঁ দোৱা কৰিব আৰু আমাৰ এই পুতলি কুটুলো দোৱা কৰিব আমাৰ চনু মমো গোলা বাচ্চা এইটো আমাৰ পুতলুটো নবা ইমান সময় চালেহি এতিয়া কোচত লোৱাৰ লগে লগে টোপনি তো তাৰ নামটো ক'লোৱেই তো ভিডিঅ'টোত আৰু দেখুৱাবলগীয়া বৰ্তমানলৈকে একো নাই ভৰি বিষটো হৈছিলে যে টেবলেট দিলে টেবলেটটো ডক্টৰক দেখুৱাই কি এটা খাই দিছিলোঁ তো তেতিয়া অকণমান আৰাম পাইছে আৰু এতিয়া সৈতে মানে 3টা খালোঁ বিষৰ টেবলেট বেছি খোৱাও বেয়া বুলি কৈছে কিন্তু হ'লেও বিষটো সম্পূৰ্ণকৈ ভাল হোৱা নাই যে সেইকাৰণে মই 3টা খালোঁ এতিয়া আজি ৰাতি এটা খাম 4টা যদি ৰাতিলৈ অলপ ভাল পাওঁ তেতিয়াহ'লে আৰু 2টা নাখাওঁ আৰু 6টা দিছিলে টেবলেট মানে যদি চাওঁ আৰু যদি 6টা দিছে যিহেতু তো মানে ভাল হ'ব চাগে 6টা খালেই তো ৰাতিটো খাই চাওঁ যদি কাইলৈকে আৰাম পাওঁ কাইলৈ নাখাম চাগে সেইটো তো সেয়াই আৰু ভিডিঅ' ক'ব পেলাই চাই থাকিব আৰু কিবা দেখুৱাব লাগে থাকিলে দেখুৱাই থাকিম তেতিয়ালৈ বাই বাই
কালি আমার মাটি চলি আছে রিজবিন আর টাইম টু হইছে বার পাস আর এফলে মাথা আছে এফলে মাকে কাপড় রেডি করি আছে তাহলে বিছানা রেডি কিন্তু আমার পোয়ালি এতিয়া খার পাইছে বাবু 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 কই যে বাবু মে তো গির গিয়া তোমারে প্যার মে বাবু কি হাত তো দি কি এনে কা করাছ নু এখন লৈ যাও বলে যা দিয়া দিয়া দাদাজি রক্ষেছে তোমার দাদাজি দিয়ে ফেলে দিয়ে ফেলে দিয়াছো তুমি কমাইন হয় তো আমার লিশপুর বাবু তো আইছে দাদা চুমা দি বলে না দাদা চুমা দি বলে এটা নুখু আমার লিশবি আমি লিশবি খুব তিনটা চাইটা আমার চুমা তোমার দি সি অকণমান শুলে আর এতিয়া বাজেছে দেড়টা আর সি এতিয়া উঠিছে তো এটি ভিডিও ইমানতে শেষ করছো আকো এটা নতুন ভিডিওর সহ আপনার লগ পাম।